Jammu Kashmir's Nowshera line of control at landmine bisphoron. এই বিস্ফোরণত এজন সেনাজোৱান শহীদ হোৱাৰ লগতে আন এজন সেনাজোৱান গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। এই সেনাজোৱান দুজনে তাত টহল দি আছিল। টহল দি থকা সময়তে এই অঘটনটো সংঘটিত হ'ল। যি ঘটনাই সীমান্তত আকৌ এবাৰ উত্তেজনাৰ সৃষ্টি কৰিছে। ঘটনাটো সংঘটিত হয় বৃহস্পতিবাৰে পুৱা প্ৰায় 10:30 বজাত। 17 নম্বৰ সিখ লাইট বেটেলিয়নৰ অধীনত সেই অঞ্চলটোত টহল দি আছিল এই সেনাজোৱান দুজনে। আৰু হঠাতে এই অথন্তৰটো সংঘটিত হ'ল। লেণ্ডমাইন তাত পৰি থোৱা আছিল সেই কথা গম পোৱা নাছিল। আৰু সেই লেণ্ডমাইনত পৰি থোৱাৰ ফলতে বিস্ফোৰণ হ'ল আৰু যাৰ ফলত এই সেনাজোৱানৰ এজনৰ মৃত্যু হ'ল, আন এজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'ল। এই ঘটনাৰ পাছতেই তাৎক্ষণিকভাৱে দুই সেনাজোৱানক উধামপুৰৰ সেনা চিকিৎসালয়লৈ লৈ যোৱা হৈছিল এয়াৰ এম্বুলেঞ্চৰ সহায়ত, কিন্তু এজনক ৰক্ষা কৰিব পৰা নহ'ল। আৰু এই ঘটনাৰ পাছতেই সেনাবাহিনীৰ তৰফৰ পৰা এক তদন্ত ঘোষণা কৰা হৈছে। জম্মু কাশ্মীৰৰ নৌচেৰাৰ লাইন অফ কণ্ট্ৰলত লেণ্ডমাইন বিস্ফোৰণ। এই বিস্ফোৰণত এজন সেনাজোৱান শ্বহীদ হোৱাৰ লগতে আন এজন সেনাজোৱান গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। এই সেনাজোৱান দুজনে তাত টহল দি আছিল। টহল দি থকা সময়তেই এই অঘটনটো সংঘটিত হ'ল। যি ঘটনাই সীমান্তত আকৌ এবাৰ উত্তেজনাৰ সৃষ্টি কৰিছে। ঘটনাটো সংঘটিত হয় বৃহস্পতিবাৰে পুৱা প্ৰায় 10:30 বজাত। 17 নম্বৰ সিখ লাইট বেটেলিয়নৰ অধীনত সেই অঞ্চলটোত টহল দি আছিল এই সেনাজোৱান দুজনে। আৰু হঠাতে এই অথন্তৰটো সংঘটিত হ'ল। লেণ্ডমাইন তাত পৰি থোৱা আছিল সেই কথা গম পোৱা নাছিল। আৰু সেই লেণ্ডমাইনত পৰি থোৱাৰ ফলতে বিস্ফোৰণ হ'ল আৰু যাৰ ফলত এই সেনাজোৱানৰ এজনৰ মৃত্যু হ'ল, আন এজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। এই ঘটনাৰ পাছতেই তাৎক্ষণিকভাৱে দুই সেনাজোৱানক উধামপুৰৰ সেনা চিকিৎসালয়লৈ লৈ যোৱা হৈছিল এয়াৰ এম্বুলেঞ্চৰ সহায়ত, কিন্তু এজনক ৰক্ষা কৰিব পৰা নহ'ল। আৰু এই ঘটনাৰ পাছতেই সেনাবাহিনীৰ তৰফৰ পৰা এক তদন্ত ঘোষণা কৰা হৈছে। জম্মু কাশ্মীৰৰ নৌচেৰাৰ লাইন অফ কণ্ট্ৰলত লেণ্ডমাইন বিস্ফোৰণ। এই বিস্ফোৰণত এজন সেনাজোৱান শ্বহীদ হোৱাৰ লগতে আন এজন সেনাজোৱান গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। এই সেনাজোৱান দুজনে তাত টহল দি আছিল। টহল দি থকা সময়তেই এই অঘটনটো সংঘটিত হ'ল। যি ঘটনাই সীমান্তত আকৌ এবাৰ উত্তেজনাৰ সৃষ্টি কৰিছে। ঘটনাটো সংঘটিত হয় বৃহস্পতিবাৰে পুৱা প্ৰায় 10:30 বজাত। 17 নম্বৰ সিখ লাইট বেটেলিয়নৰ অধীনত সেই অঞ্চলটোত টহল দি আছিল এই সেনাজোৱান দুজনে। আৰু হঠাতে এই অথন্তৰটো সংঘটিত হ'ল। লেণ্ডমাইন তাত পৰি থোৱা আছিল সেই কথা গম পোৱা নাছিল। আৰু সেই লেণ্ডমাইনত পৰি থোৱাৰ ফলতে বিস্ফোৰণ হ'ল আৰু যাৰ ফলত এই সেনাজোৱানৰ এজনৰ মৃত্যু হ'ল, আন এজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। এই ঘটনাৰ পাছতেই তাৎক্ষণিকভাৱে দুই সেনাজোৱানক উধামপুৰৰ সেনা চিকিৎসালয়লৈ লৈ যোৱা হৈছিল এয়াৰ এম্বুলেঞ্চৰ সহায়ত, কিন্তু এজনক ৰক্ষা কৰিব পৰা নহ'ল। আৰু এই ঘটনাৰ পাছতেই সেনাবাহিনীৰ তৰফৰ পৰা এক তদন্ত ঘোষণা কৰা হৈছে।